বন্ধুসকল আজি আমি এই ভিডিওটোত কথা পাতিম ভল্ট এম্পিয়াৰ ৱাট আৰু ইউনিটৰ বিষয়ে ভল্ট এম্পিয়াৰ ৱাট ইউনিট কি এই বিষয়ে জনাৰ আগত আমি কাৰেণ্ট ইলেক্ট্ৰিচিটি কি এই বিষয়ে জনাৰ প্ৰয়োজন আছে কাৰণ ভল্ট এম্পিয়াৰ ৱাট ইউনিট এই আটাইবোৰ শব্দ কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ লগত জড়িত যেতিয়া কোনো ঠাইত বতাহ বলে বা বায়ু এঠাইৰ পৰা আন ঠাইলৈ যায় তেতিয়া তাক আমি কওঁ বায়ু প্ৰবাহ আকৌ যেতিয়া পানী এঠাইৰ পৰা আন ঠাইলৈ বৈ যায় তেতিয়া আমি তাক কওঁ পানী প্ৰবাহ বা ৱাটাৰ কাৰেণ্ট ঠিক একেদৰে যেতিয়া কোনো পৰিবাহীৰ মাজেৰে চাৰ্জ বা বৈদ্যুতিক আধান বৈ যায় তেতিয়া তাক আমি কওঁ বিদ্যুৎ প্ৰবাহ বা ইলেক্ট্ৰিক কাৰেণ্ট এতিয়া আমাৰ প্ৰশ্ন হ'ল হোৱাট ইজ চাৰ্জ অৰ্থাৎ আধান কি আমি যদি বিশ্ব ব্ৰহ্মাণ্ডৰ যিকোনো পদাৰ্থৰ পৰা এটা টুকুৰা হাতত লওঁ আৰু এই টুকুৰাটো যদি আমি ভাঙিবলৈ আৰম্ভ কৰোঁ তেতিয়া তাত কিছুমান সৰু সৰু অণু দেখা পাম আকৌ অণুসমূহ ভাঙিলে কিছুমান পৰমাণু পাম আৰু এই পৰমাণুসমূহে হ'ল পদাৰ্থসমূহৰ আটাইতকৈ ক্ষুদ্ৰ কণিকা আৰু এই পৰমাণুসমূহ তিনিটা মৌলিক কণিকাৰে গঠিত প্ৰটন ইলেক্ট্ৰন আৰু নিউট্ৰন আমি যদি দুটা প্ৰটন বা দুটা ইলেক্ট্ৰন মুখামুখিকৈ ৰাখোঁ তেতিয়াহ'লে দেখা পাওঁ যে ইয়াৰ মাজত বিকৰ্ষণ হয় আনহাতে এটা প্ৰটন আৰু এটা ইলেক্ট্ৰন যদি মুখামুখিকৈ ৰাখোঁ তেনেহ'লে দেখা পাওঁ যে ইয়াৰ মাজত আকৰ্ষণ হয় এই প্ৰটন বা ইলেক্ট্ৰনে যিটো আকৰ্ষণ কৰিব পৰা বা বিকৰ্ষণ কৰিব পৰা প্ৰপাৰ্টি বহন কৰে বা গুণ বহন কৰে এই প্ৰপাৰ্টি বা গুণটোকে আমি চাৰ্জ বুলি কওঁ চাৰ্জ বা আধানক আমি কিউৰে বুজাওঁ ইয়াৰে প্ৰটনসমূহক পজিটিভলি চাৰ্জ বুলি ধৰা হয় অৰ্থাৎ প্ৰটনসমূহে যি প্ৰপাৰ্টি বা ভৌতিক ধৰ্ম বহন কৰে বা প্ৰটনসমূহে যি আধান বহন কৰে তাক আমি ধনাত্মক আধান বুলি কওঁ আনহাতে ইলেক্ট্ৰনসমূহক নিগেটিভলি চাৰ্জ বুলি ধৰা হয় অৰ্থাৎ ইলেক্ট্ৰনে কেৰি কৰা প্ৰপাৰ্টিটো বা ইলেক্ট্ৰনে বহন কৰা আধানটোকে আমি ঋণাত্মক আধান বুলি কওঁ এতিয়া আমি জানিলোঁ যে আধান কোনো পৰিবাহীৰ মাজেৰে যদি বৈ যায় তেতিয়া তাক আমি বিদ্যুৎ প্ৰবাহ বুলি কওঁ আৰু এই বিদ্যুৎ প্ৰবাহৰ এছআই এককে হ'ল এম্পিয়াৰ সহজ ভাষাত আমি ক'ব পাৰোঁ কোনো পৰিবাহী তাঁৰৰ প্ৰস্থচ্ছেদৰ মাজেৰে একক সময়ত পাৰ হৈ যোৱা আধানৰ পৰিমাণকে আমি এম্পিয়াৰ বুলি কওঁ মেথামেটিকেল ইকুৱেশ্যনত লিখিলে আমি লিখিব লাগে আই ইজুকেল কিউ বাই টি য'ত আই হ'ল বিদ্যুৎ প্ৰবাহৰ পৰিমাণ কিউ হ'ল আধানৰ পৰিমাণ আৰু টি হ'ল সময় আমি যদি এক এম্পিয়াৰৰ সংজ্ঞা দিব লাগে আমি ক'ব লাগিব যদি কোনো পৰিবাহী তাঁৰৰ প্ৰস্থচ্ছেদৰ মাজেৰে এক ছেকেণ্ডত এক কুলম আধান পাৰ হৈ যায় তেনেহ'লে ইয়াৰ বিদ্যুৎ প্ৰবাহৰ মান হ'ব এক এম্পিয়াৰ আমাৰ দুই নম্বৰ পইণ্টটো আছিলে ভল্ট এই ভল্ট শব্দটোনো কি আমি আলোচনা কৰোঁ আহক আমি যদি পৰিবাহী তাঁৰ এডাল এনেধৰণে বাল্বৰ লগত সংযোগ কৰোঁ আৰু পৰিবাহী তাঁৰডালৰ অইন দুটা মূৰ আমি কোনো বেটাৰী বা ড্ৰাই চেলৰ লগত যদি সংযোগ কৰোঁ তেনেহ'লে দেখা পাম যে বাল্বটো জ্বলি উঠিব অৰ্থাৎ পৰিবাহী তাঁৰডালৰ মাজেৰে বিদ্যুৎ প্ৰবাহ চালিত হৈছে ইয়াৰ অৰ্থ হ'ল পৰিবাহী তাঁৰডালৰ মাজেৰে আধান চলাচল কৰিছে এতিয়া আমাৰ প্ৰশ্ন হ'ল বেটাৰীৰ লগত সংযোগ কৰাৰ পিছত পৰিবাহী তাঁৰডালৰ মাজেৰে আধান কিয় চলাচল কৰিছে পৰিবাহী তাঁৰডালৰ মাজেৰে আধান চলাচল কৰিবলৈ আধানে গতি কৰিবলৈ যি পৰিমাণৰ চাপৰ প্ৰয়োজন সেই চাপ যোগান ধৰিছে বেটাৰীটোৱে আচলতে বেটাৰীৰ ভিতৰত ৰেডক্স নামৰ এটা কেমিকেল ৰিয়েকশ্যন হয় এই ৰেডক্স নামৰ কেমিকেল ৰিয়েকশ্যনটোৰ ফলত বেটাৰীৰ ঋণাত্মক ফালে সমস্ত ফ্ৰী ইলেক্ট্ৰন গুচি যায় যাৰ ফলস্বৰূপে বেটাৰীৰ ঋণাত্মক মূৰৰ ফালে ফ্ৰী ইলেক্ট্ৰনৰ সংখ্যা বাঢ়ি যায় আৰু ধনাত্মক মূৰৰ ফালে ফ্ৰী ইলেক্ট্ৰনৰ সংখ্যা কমি যায় আমি বাল্বেৰে সৈতে পৰিবাহী তাঁৰডাল যিটো বেটাৰীত সংযোগ কৰিছিলোঁ সেই বেটাৰীটোতো নিশ্চয় ঋণাত্মক মূৰৰ ফালে ফ্ৰী ইলেক্ট্ৰন বেছি থাকিব আনহাতে আমি জানো যে পৰিবাহী তাঁৰত ফ্ৰী ইলেক্ট্ৰন থাকে যিহেতু ঋণাত্মক মূৰৰ ফালে যথেষ্ট ফ্ৰী ইলেক্ট্ৰন থাকে সেয়েহে বেটাৰীৰ ঋণাত্মক মূৰটোৱে এটা শক্তিশালী পটেঞ্চিয়েল এনাৰ্জি বহন কৰিব অৰ্থাৎ ঋণাত্মক মূৰটোত যথেষ্ট পৰিমাণে সঞ্চিত শক্তি থাকিব আৰু এই সঞ্চিত শক্তি বা পটেঞ্চিয়েল এনাৰ্জিকে
আমি বিভব বুলি কওঁ। আমি সংযোগ কৰা বিদ্যুৎ বৰ্তনীটোৰ ঋণাত্মক মূৰৰ ফালে থকা ফ্ৰী ইলেক্ট্ৰনসমূহে ঋণাত্মক মূৰত লাগি থকা তাৰডালৰ ফ্ৰী ইলেক্ট্ৰনসমূহক বিকৰ্ষণ কৰিব বা ৰিপেল কৰিব। যিহেতু বেটাৰী ঋণাত্মক মূৰত পটেনচিয়েল এনাৰ্জি বা সঞ্চিত শক্তি থাকে, সেয়েহে বেটাৰী ঋণাত্মক মূৰৰ ফালে থকা ইলেক্ট্ৰনে পৰিবাহীডালত থকা ইলেক্ট্ৰনক সন্মুখৰ ফালে ঠেলি দিব। এনেকৈ বেটাৰী ঋণাত্মক মূৰে যি পটেনচিয়েল এনাৰ্জিত ইলেক্ট্ৰনটো ঠেলিব, এই ইলেক্ট্ৰনটোৱেও ঠিক পিছৰ ইলেক্ট্ৰনটোক একে পটেনচিয়েল এনাৰ্জিত ঠেলিব। এনেদৰে ক্ৰমে এটা ইলেক্ট্ৰনে ইয়াৰ পিছৰ ইলেক্ট্ৰনটোক ঠেলি দিয়াৰ ফলত পৰিবাহীডালৰ মাজেৰে ইলেক্ট্ৰন গতি কৰিব। যিহেতু ইলেক্ট্ৰনসমূহ নিগেটিভলি চাৰ্জ বুলি ধৰা হয় বা ঋণাত্মকভাৱে আহিত বুলি ধৰা হয়, সেয়েহে পৰিবাহীডালৰ মাজেৰে আধানো চলাচল কৰিব, অৰ্থাৎ পৰিবাহীডালৰ মাজেৰে বিদ্যুৎ প্ৰৱাহ বব। এতিয়া আমি যদি চাওঁ বেটাৰী ঋণাত্মক মূৰৰ ওচৰত থকা ইলেক্ট্ৰনটোৱে যি পটেনচিয়েল এনাৰ্জিৰে ওচৰৰ ইলেক্ট্ৰনটোক ঠেলি দিছে, সেই একে পটেনচিয়েল এনাৰ্জি ঠিক বাল্বৰ ওচৰত থকা ইলেক্ট্ৰনটোৱে লাভ কৰিছে, অৰ্থাৎ বেটাৰী ঋণাত্মক মূৰটোৰ পৰা ঠিক বাল্বৰ ওচৰলৈ ইলেক্ট্ৰনসমূহ গতি কৰাওঁতে পটেনচিয়েল এনাৰ্জিৰ কোনো খৰচ হোৱা নাই, অৰ্থাৎ পৰিবাহীডালৰ মাজেৰে ইলেক্ট্ৰনসমূহ মসৃণভাৱে কোনো বাধা নোপোৱাকৈ গতি কৰিছে। কিন্তু যেতিয়া ইলেক্ট্ৰনসমূহে বাল্বৰ মাজত থকা টাংষ্টেনেৰে গতি কৰিব, তেতিয়া টাংষ্টেনে ইলেক্ট্ৰনসমূহ মসৃণভাৱে গতি কৰাত বাধা দিব। আনহাতে ইলেক্ট্ৰনত থকা পটেনচিয়েল এনাৰ্জিয়ে এই বাধাৰ বিপৰীতে সন্মুখৰ ফালে ইলেক্ট্ৰনসমূহক ঠেলি দিব, যাৰ ফলস্বৰূপে টাংষ্টেন ধাতুৰ ফিলামেণ্টডাল জ্বলি উঠিব আৰু তাত তাপ উৎপন্ন হ'ব। ফলস্বৰূপে ইলেক্ট্ৰনসমূহৰ পটেনচিয়েল এনাৰ্জি কিছু পৰিমাণে খৰচ হ'ব। এতিয়া বাল্বটো পাৰ হৈ যোৱা ইলেক্ট্ৰনৰ গাত পূৰ্বতে থকা পটেনচিয়েল এনাৰ্জিতকৈ নিশ্চয় কম এনাৰ্জি থাকিব, কিয়নো টাংষ্টেনৰ ধাতু পাৰ হওঁতে ই কিছু পৰিমাণে পটেনচিয়েল এনাৰ্জি পোহৰ আৰু তাপলৈ ৰূপান্তৰ কৰিছে। অৰ্থাৎ বাল্বটো পাৰ হোৱা ইলেক্ট্ৰনটোৰ পৰা বেটাৰীৰ ধনাত্মক মূৰৰ ওচৰত থকা ইলেক্ট্ৰনটোলৈ একে কম পৰিমাণৰ পটেনচিয়েল এনাৰ্জি থাকিব। এতিয়া আমি বেটাৰীৰ ঋণাত্মক মূৰৰ ওচৰত থকা ইলেক্ট্ৰনটোৰ পটেনচিয়েল এনাৰ্জি আৰু ধনাত্মক মূৰৰ ওচৰত থকা ইলেক্ট্ৰনটোৰ পটেনচিয়েল এনাৰ্জিৰ মাজত এটা পাৰ্থক্য পাম। এই পটেনচিয়েল এনাৰ্জি বা বিভৱৰ পাৰ্থক্যক আমি পটেনচিয়েল ডিফাৰেঞ্চ বা বিভৱভেদ বুলি কওঁ, যাৰ একক ভল্ট। গতিকে আমি সহজভাৱে ক'ব পাৰোঁ দুটা বিন্দুৰ মাজত থকা পটেনচিয়েল ডিফাৰেঞ্চ বা বিভৱৰ পাৰ্থক্যকে আমি ভল্ট বুলি কওঁ। অৰ্থাৎ সহজভাৱে ক'বলৈ হ'লে কোনো বৰ্তনী বা পৰিবাহী তাঁৰৰ মাজেৰে একক পৰিমাণৰ আধান চালিত কৰিবলৈ যি পৰিমাণৰ কাৰ্য কৰা হয়, এই কাৰ্যৰ পৰিমাণকে আমি ভল্ট বুলি কওঁ। ভল্টক যদি আমি মেথামেটিকেল ইকুৱেশ্যনত লিখোঁ, তেনেহ'লে আমি লিখিব লাগিব ভি ইজুকেল ডব্লিউ ৱাই কিউ, য'ত ভি হ'ল পটেনচিয়েল ডিফাৰেঞ্চ বা ভল্ট, ডব্লিউ মানে কাৰ্য আৰু কিউ হ'ল আধানৰ পৰিমাণ। উদাহৰণস্বৰূপে কোনো পৰিবাহী তাঁৰৰ মাজেৰে যদি এক কুলম আধান চালিত কৰিবলৈ এক জুল কাৰ্য সম্পন্ন কৰা হয়, তেনেহ'লে ইয়াৰ পটেনচিয়েল ডিফাৰেঞ্চ হ'ব এক ভল্ট। ভল্ট আৰু এম্পেয়াৰৰ পিছত আন এটা শব্দ আমি পাই থাকোঁ, সেইটো হ'ল ৱাট। আমি প্ৰায়ে ইলেক্ট্ৰিকেল দোকানত গৈ 5 ৱাট 10 ৱাট 100 ৱাটৰ বাল্ব বিচাৰোঁ। এতিয়া আমাৰ প্ৰশ্ন হ'ল এই ৱাটনো কি? ৱাট হ'ল বিদ্যুৎ প্ৰৱাহৰ ক্ষমতাৰ এছআই একক। উদাহৰণস্বৰূপে কোনো বৈদ্যুতিক বৰ্তনী এটাত যদি প্ৰতি ছেকেণ্ডত এক জুল কাৰ্য সম্পন্ন হয়, তেনেহ'লে ইয়াৰ ক্ষমতা হ'ব 1 ৱাট। সমান্তৰালভাৱে আমি ক'ব পাৰোঁ কোনো বৈদ্যুতিক বৰ্তনী এটাত যদি আমি 1 ভল্ট প্ৰয়োগ কৰোঁ আৰু তেতিয়া যদি তাত 1 এম্পিয়াৰ বিদ্যুৎ প্ৰৱাহ চালিত হয়, তেতিয়া তাত উৎপন্ন হোৱা ক্ষমতা হ'ব 1 ৱাট। অৰ্থাৎ পি সমান ভি পূৰা নাই, য'ত পিয়ে ক্ষমতা বুজাইছে, ভিয়ে পটেনচিয়েল ডিফাৰেঞ্চ বুজাইছে আৰু আয়ে বিদ্যুৎ প্ৰৱাহৰ মান বুজাইছে। আমি মনত ৰখা উচিত 1000 ৱাটত 1 কিলো ৱাট,
আমাক যেতিয়া কাৰেণ্টৰ বিল দিয়ে, কাৰেণ্টৰ বিলখনত লিখা থাকে 30 ইউনিট কাৰেণ্ট, 40 ইউনিট কাৰেণ্ট। এতিয়া মোৰ প্ৰশ্ন হ'ল, এই ইউনিটনো কি? আপুনি যদি 1000 ৱাট কাৰেণ্ট 1 ঘণ্টালৈ খৰচ কৰে, তেনেহ'লে ইয়াৰ ইউনিট হ'ব 1 ইউনিট। ঠিক তেনেকৈ যদি 2000 ৱাট 1 ঘণ্টাৰ বাবে খৰচ কৰে, তেতিয়া হ'ব 2 ইউনিট। 3000 ৱাট 1 ঘণ্টাৰ বাবে খৰচ কৰিলে হ'ব 3 ইউনিট। ঠিক এনেধৰণে লাইটৰ বিলৰ ইউনিটসমূহ হিচাপ কৰা হয়। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত ভল্ট, এম্পিয়াৰ, ৱাটৰ বিষয়ে চমুকৈ আলোচনা কৰিছোঁ। ইয়াৰ পিছৰ ভিডিঅ'টোত ক্লাছ 10ৰ ইলেক্ট্ৰিচিটিটো পাঠদান হিচাপে আগবঢ়াম। যদি আপোনালোকৰ ক্লাছ 10ৰ কোনো ল'ৰা ছোৱালী আছে, তেনেহ'লে আজিয়ে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু বেল আইকনটো দবাই ৰাখিব, যাতে মই ভিডিঅ'টো দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনটো পাই যায়।